2020 বর্ষৰ 20 জানুৱাৰীত এটা এদিনীয়া মাতৃহাৰা বনৰীয়া মহ পোৱালি বন বিভাগৰ বিষয়াই উদ্ধাৰ কৰি কাজিৰঙাৰ পানবাইস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰসংস্থাপন কেন্দ্ৰত অৰ্পণ কৰিছিল। যোৱা 4টা বছৰে মহ পোৱালিটো কেন্দ্ৰটোৰ যত্ন আৰু প্ৰতিপালনত এটি স্বাস্থ্যৱান মহলৈ পৰিণত হয়। বেক টু দ্য ওয়াইল্ড শীৰ্ষক উদ্দেশ্য হাতত লৈ সেৱা আগবঢ়াই অহা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনঃসংস্থাপন কেন্দ্ৰই মহটোক বুঢ়াচাপৰি বনাঞ্চলত মঙলবাৰে মুকলি কৰি দিয়ে। 4টা বৰ্ষ মাতৃস্নেহৰ মাজেৰে প্ৰতিপালন কৰা মহটো বিদায় দিয়াৰ মুহূৰ্ত আৱেগিক হৈ পৰিছিল পৰিচৰ্যা কৰা এনিমেল কিপাৰসকল। সমান্তৰালকে মহ পোৱালিটোৰ লগত থকা দুটাকৈ গড় পোৱালিও আৱেগিক হৈছে বুলি মত প্ৰকাশ চিকিৎসক ভাস্কৰ চৌধুৰীৰ। উল্লেখ্য যে সমগ্ৰ বিশ্বত এইবিধ এছিয়েটিক বনৰীয়া মহৰ সংখ্যা আনুমানিক 3,400 আৰু ইয়াৰে 95% ভাৰতত উপলব্ধ আৰু তাৰো অধিকাংশ অসমতহে পোৱা যায়। জানিবলৈ পোৱা মতে বিশ্বৰ এইবিধ বনৰীয়া মহৰ গৰিষ্ঠ সংখ্যকৰ বাসস্থান হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল। ইফালে এই সন্দৰ্ভত নিজা ফেচবুক পষ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰাত ধন্যবাদ জ্ঞাপন কৰিছে চিকিৎসক ভাস্কৰ চৌধুৰীয়ে। যোৱাকালি মহৰ পোৱালি বুঢ়াচাপৰি অভয়াৰণ্যত মুকলি কৰি দিয়া হ'ল। আচলতে মুকলি কৰা নাই, তাক ডাঙৰ এনক্লোজাৰ এটাত ৰাখি থোৱা হৈছে এমাহমানৰ কাৰণে। এমাহমান তাৰ সেই জেগাৰ পৰিস্থিতিৰ লগত সি খাপ খোৱাৰ পিছত আমি তাক তাৰ পৰা পুনৰ বনত মুকলি কৰি দিম। আৰু এইটো আমাৰ 5th এছিয়াটিক ৱাইল্ড বাফেলো ৰিহেবিলিটেশ্যন, পঞ্চমটো পোৱালি যাক আমি পুনৰ বনত মুকলি কৰি দিছোঁ। এই পোৱালিটো 25 জানুৱাৰী 2020 আহিছিলে। ইয়াৰ বয়স একেবাৰে সৰু আছিল, মানে নাভিও সৰা নাছিল, প্ৰায় এসপ্তাহ বা তাৰ তলতে হ'ব। গতিকে তাক তুলি তুলি ডাঙৰ দীঘল কৰা হ'ল আৰু ডাঙৰ দীঘল কৰাৰ পিছত আজি 4 বছৰ কমপ্লিট হোৱাৰ পিছত তাক বুঢ়াচাপৰিলৈ লৈ যোৱা হ'ল। নাই, আমাৰ তেনেকুৱা আৱেগ তেনেকুৱা জড়িত নাথাকে, কাৰণ 4,500 যোনটো আমি মানে ট্ৰিটমেণ্ট কৰি ৰিলিজ কৰিলোৱে, আমাৰ কিপাৰ দুই এজন যোনে তাক চোৱা চিতা কৰিছিল তেওঁলোকৰ হয়তো অলপ মন চন বেয়া লাগিব পাৰে। আৰু ইয়াত দুটা ৰাইনৰ লগত সি আছিল প্ৰায় 3 বছৰমান, গতিকে ৰাইন দুটাৰ হয়তো অলপ চক পাইছে যে হঠাতে জন্তুটো নাইকিয়া হৈ গ'ল, এনেকুৱা হ'ব। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে পোষ্ট কৰিছে সামাজিক মাধ্যমত, কেনেকুৱা অনুভৱ? মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, আমি সঁচাকৈ মানে অতি আনন্দিত যে তেখেতে বনৰীয়া মহ ৱাইল্ড বাফেলো যিটো অকল ভাৰতবৰ্ষৰ অসমতে আছে 90% আৰু পৃথিৱীৰ বাকী কিছুমান জেগাত খুব কম সংখ্যক বনৰীয়া মহ আছে, এই জন্তুটো ৰাইনতকৈ বেছি এণ্ডেঞ্জাৰ্ড। গতিকে ইয়াৰ প্ৰতি গভৰ্ণমেণ্টৰে হওক বা আমাৰ এন জি অ'বিলাকৰে হওক বা মানে ৰাইজৰ যিটো কনচাৰ্ণ হ'ব লাগে এই জন্তুটোৰ বিষয়ে, কাৰণ ইয়াৰ নম্বৰ আমাৰ গড়ৰ নম্বৰতকৈ কম, গতিকে ইয়াক আমি বেছি প্ৰাধান্য দিব লাগে, সমানেই প্ৰাধান্য দিব লাগে, যাতে আমি এই বনৰীয়া মহ যিটো অসমৰ এটা গৌৰৱ তাক যাতে আমি হেৰুৱাবলগীয়া নহয়। ইয়াত যিহেতু মানুহৰ সংস্পৰ্শত আছিলে, তাতকৈও মানুহক বিচাৰিব নেকি বা আক্ৰমণ কৰিবলৈ যাব নেকি বা তেনেকুৱা কিবা হ'ব নেকি? এই এনেকুৱা সৰু যিবিলাক পোৱালি আছে তেওঁলোকক তুলি তালি ডাঙৰ দীঘল কৰোঁতে আমাৰ যিখিনি কিপাৰ থাকে তেওঁলোকৰ লগত এটা সম্বন্ধ নিশ্চয় জড়িত হয়, সেইটো প্ৰায় 3-6 মাহমানলৈ যেতিয়া তাক গাখীৰ খুৱাই থাকে তেতিয়া হয়। এতিয়া তাৰ পৰা 6 মাহ বয়সৰ পিছৰ পৰা আমি প্ৰায় 4 বছৰ হ'ল এই মহটোক আমি কোনো ধৰণে খাদ্য দিয়া নাই, গতিকে ইয়াৰ লগত ডাইৰেক্ট সংস্পৰ্শ আমাৰ মানুহৰ নাই। গতিকে বুঢ়াচাপৰিত ইয়াক সোনকালে এডাপ্ট এই মহটোৱে কৰিব বুলি আমি আশাবাদী, কাৰণ তাৰ যিটো হেবিচুৱেশ্যন, লেভেল অফ হেবিচুৱেশ্যন ইজ ভেৰি ল', মানে একেবাৰে কম হেবিচুৱেশ্যন হৈছে ইয়াৰ।